Good morning. Welcome to my channel. So, yeah, direct field to Ilo. Aru, as you all, day 24. More heart challenge apps. So, salo, field to Vitor entry or Tarshut lock by so. To Etia Lut entry or Ilo. Aru, Etia Mar. Team Nido, Marexon is a Rafael, say, Mundala, Rafael Mundaurimita. Team Agrina, Emane Tarbishot, Azi, Epsilon Zobo, 24 days only. Linkical government play, guys, Arosoidina Senatro. To Solo, Tia Pertis Kuru, Amiazi Atsolisa Marim Sageta. To Lock Paiso. Guys, Yamarga Zerdon Duran in the TVS. আরে সাকে ইয়াতে 48 টা মারিবো এটা মানে হুন পুরা রেডি আরু চলিয়ে শুরু করতে হে মজা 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 দুনিয়া রানিং So guys, So, আজির ওয়ার্কআউট এখানে আজি পুরা একদম রোদ লাগিছে একদম গরম দিছি তো এটা যাও তাইখানে অল্প বক্সিং এক্সারসাইজ করিম ফরত তার বিষয়ত লক পাইছো আমাৰ ইয়াতে নাইট ক্ৰিকেট খেলা হ'ব আপোনালোকৰ চাইলক ইয়া ৰেডি কৰি আছে তো এইখন বেনাৰখন কোনোবাই যদি খেলবাইছা পৰে এটা কণ্টেক্ট কৰিব ইয়া চাইলক তো গাইজ মই আছিলোঁ আমাৰ খুৰা তাতে ফুৰবা তাৰপিছত মই ল'লোঁ কল মানে তাৰ ফটোৰে কল ইয়া চাইলক এইটো জাহাজৰ কল বুলি কৈ দেখা পাইছিলে নাই ঘৰতে দেখাইছোঁ আপোনাক So guys, I call you my good arpora, Yakonga. To the Kawaii water, ham good like ham, itana ham, Jimon Pai ham. So guys, it's an Amazon time all, Aru it's an Amazon Zavarane, ready. Aru as you saw, I'm going to take a couple of 3 DC and a Kalyamar Sobevara, my name.
তো আজি বন্ধ আছে স্কুল স্কুল তো চলো ইয়া ওর মোরো সব কাপড় ধুয়ে দিছে আজি তো গাইজ ভাত তাত খাই কিনে এতিয়া অলপ এনেই অলপ বহি আছোঁ আৰু তাৰপিছত অলপ কিবা কাম আছে কামখিনি কৰিম তাৰপিছত নামাজৰ টাইম হ'ব তো আজি জিমৰ কৰ্ড আছে লেগ এক্সাৰচাইজ তো আজি চাওঁ ফুল লেগ এক্সাৰচাইজ কৰিম আমি তো চলো তো গাইজ এতিয়া নামাজৰ টাইম হৈছে এতিয়া আকৌ টাইম হ'ল মছজিদৰ আমাৰ গধূলিৰ নামাজ তাৰপিছত ডাইৰেক্ট মই জিমত যাম মানে মছজিদৰ পৰা বাইৰে বাইৰে নাযাওঁ ঘৰত আহিম তাৰপিছত অলপ টাইম ৰেষ্ট লৈ জীৱন যাম অলপ দেৰিকৈ যাম মানে অলপ শ্বিডিউলটো বদলিছোঁ তো এতিয়া নামাজত যাওঁ তো এতিয়া মোবাইলত থৈ যাম মানে চাৰ্জ নাই চলো বাই বাই এতিয়া জিমত যাওঁ মানে কলটো খাই ল'লোঁ ৰাতুল যাই আছে আগে আগে মই পাছে পাছে এইটো ৰাস্তা আমাৰ মেইন ৰাস্তা পল্লা ৰোড এইটো মছজিদ আমাৰ নামাজ পঢ়া হল আজি ৰাতুল যে পঢ়িলো নামাজ তো এইটো হৈছে আমাৰ ৰাতুল আৰু মছজিদটো ভাল লাগে মই ইয়াতে প্ৰায় নামাজ পঢ়ি থাকোঁ আহিলে তো আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰি দিলোঁ আমি এই আমাৰ অগ্নিৰা ফেলো আছে নামাজ পঢ়িলে সি খালি ভিডিঅ'ত অলপ লাষ্ট কৰে আমাৰ নামত ঘূৰি দিয়া ভাইজান তো আজি যাওঁ আৰু ইয়াৰ পৰা তো নেক্সট কাইলৈ আকৌ লগ পাম দিনযোৰা কাৰ্যসূচী আজিলৈ টাটা বাই বাই জয় হিন্দ